নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি লকডাউনৰ 14 দিন হ'ল, গতিকে ময়ো আহিছোঁ পিছফালৰ পুখুৰীটোত, অকণমান টাইম পাছ কৰি আছোঁ অকলে অকলে, কিনো কৰিম। আৰু ইমান দিনৰ মূৰত সকলো ভালে কুশলে আছে, গতিকে খবৰবোৰ পাই আছোঁ নিউজত। যদিও অসমত দুই এটা ওলাইছে, এতিয়ালৈকে 25-26 হ'ল মানে COVID-19ৰ পজিটিভ কেছ। তথাপিও যিসকল ভালে আছে সকলে আছে, সকলে ভালকৈ থাকক, ঘৰতে থাকক, তাকে কামনা কৰিছোঁ। এইকেইদিন বেয়া নিউজৰ মাজতো মই আপোনালোকক এটা ভাল খবৰ দিম বুলি আজি ভিডিঅ'টো বনাইছোঁ। ভাল খবৰটো এনেকুৱা যে টিকটক কিমান জনপ্ৰিয়তা শিখৰত আহিছে এতিয়ালৈকে। তো টিকটকৰ কথা সকলোৱে জানে। তো টিকটক 2019ত এণ্ড্ৰইডত বেষ্ট, চবতকৈ টপত আছিলে মানে ডাউনলোড কৰা এপছৰ ভিতৰত। আৰু এই টিকটকৰ এই জনপ্ৰিয়তাৰ কাৰণে গুগলৰ এটা বহুত ডাঙৰ টেনশ্যন আহি গৈছিলে যে গুগলৰ যিমানবিলাক ইউজাৰ আছে, ইউটিউবাৰ আছে, লাহে লাহে শ্বিফ্ট হৈছে নেকি টিকটকৰ ফালে। গতিকে এইটো মিছাও নহয় চিন্তাটো, আৰু টিকটকৰ ফালে আহি আছে গোটেইবিলাক ইউজাৰবিলাক। এটা ভাল খবৰ মই দি আছোঁ, টিকটক যদি আপুনি কৰে, আপোনাৰ যদি একাউণ্টটো যদি বহুত ফলোৱাৰ্ছ থাকে, বহুত ফলোৱাৰ্ছ থকাৰ পিছত আপোনাৰ স্পনচৰশ্বিপ আহিব, বা আপুনি এটা পজিশ্যনত এটা পপুলাৰিটি পাব। কিন্তু সবতকৈ ডাঙৰ কথাটো হ'ল কি, টিকটকত আপোনাৰ কোনো ধৰণৰ মনিটাইজেশ্যন নহয়, আপুনি টিকটকৰ পৰা ইনকাম কৰিব নোৱাৰে। কিন্তু একদম লেটেষ্ট খবৰটো হ'ল গুগলৰ পৰা ইউটিউবৰ এটা নতুন এপছ আহি আছে, ইউটিউব শ্বৰ্টছ নামটো মনত ৰাখিব, কাৰণ এই বছৰৰ লাষ্টৰ ফালে এই নতুন এপছটো লঞ্চ হ'বলৈ গৈ আছে। ইউটিউবে চিন্তা কৰিছে আৰু দুই এদিনৰ ভিতৰতে ভাল খবৰ কিছুমান আহিব যে আপোনালোকে এই ইউটিউব শ্বৰ্টছত মনিটাইজেশ্যনৰ সুবিধাও আছে। আপোনালোকে শ্বৰ্ট ভিডিঅ' কিছুমান কৰিব পাৰিব, একেখিনি ফিচাৰ থাকিব টিকটকৰ নিচিনা, হয়তো টিকটকতকৈ বেছি ভাল থাকিব, কাৰণ যিমানখিনি জানো টিকটকতকৈ গুগলত আৰু গোটেই ইউটিউবৰ যিটো মানে তেওঁলোকৰ আৰ্কাইভ হয়, গোটেই কপিৰাইট, মিউজিকৰ কপিৰাইট আৰু ভিডিঅ' কপিৰাইট, ফিল্মৰ ডাইলগছ, গোটেইখিনি সিহঁতৰ সকলোকে বেছি আছে গুগলৰ বৰ্তমানলৈকে। গতিকে তেওঁলোকৰ তাত নিশ্চয় টিকটকতকৈ ভিডিঅ'বিলাক কৰি পেলাই আপোনালোকে সবতকৈ ভাল পাব। আৰু যিহেতু মনিটাইজেশ্যনৰ সুবিধা আছে, পইচাটো কোনো টেনশ্যনেই নাই, যদি আপোনাৰ ফলোৱাৰ বাঢ়ে, আপোনাৰ যদি ভিডিঅ'বিলাক বেছিকৈ ভাইৰেল হয়, তেতিয়াতো তাৰ পৰা ইনকামটো আহিয়ে থাকিব। গতিকে এই বেয়া দিনৰ মাজতো, লকডাউনৰ মাজতো, কৰোণা ভাইৰাছৰ উপদ্ৰৱৰ মাজতো এটা ভাল খবৰ দিছোঁ, মনত ৰাখিব। এইবিলাক ভাল খবৰলৈ আমি মনটো পজিটিভ কৰি ৰাখিব লাগিব। গতিকে আৰু যিকেইদিন বাকী আছে লকডাউনৰ, আপোনালোকে ভালকৈ থাকক, ঘৰত থাকক, নিজক সময় দিয়ক, পৰিয়ালক সময় দিয়ক, আৰু এনেকেই আপোনালোকে এই কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দি যাওক। আৰু সকলোকে কৈছোঁ, যেতিয়া কিছু বেয়া দিন আহে মানুহৰ জীৱনলৈ, তাৰপিছত নিশ্চয় ভাল দিনটো খুব সোনকালেই আহে, বহুত সময় নলয়। গতিকে ভাল দিন আহিব আমাৰ মাজলৈ, গতিকে আপোনালোকে এনেকৈ চাই থাকিব মোৰ ভিডিঅ'বিলাক, আৰু এনেকুৱা কিবা যদি নতুন খবৰ আহে এই দুদিনত মই আপোনালোকক নিশ্চয় জনাম। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈ কৰা নাই, আৰু চাই থাকিব, মৰম কৰিব। ধন্যবাদ।